নমস্কাৰ, মোৰ নাম লক্ষীমা মহন্ত। মই এটা কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হৈছে পথাৰ, কবি ৰাম গগৈ। শাওণৰ মেঘমুক্ত নীলা আকাশ, সূৰ্যস্নাত ক্লেদময় সেই বিশাল পথাৰ, বিপুল সম্ভৱা নাঙলৰ শিৰলোত সোণফলা মাটিৰ কামনা, ঘৰ্মাক্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা, কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা, পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিমতম মানুহৰ সংগ্ৰামৰ ইতিহাস, আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ, মৃতম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত, শ্ৰান্ত সন্ধিয়াত দুশ্চিন্তা দুঃসহ হৈ পৰে, মহাজনী অৰ্থনীতি দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা, পাৰ ভাঙি পানী আহে, সুতৰ চেৱে চেৱে বাঢ়ে, নাচে আৰু হাঁহে, ক্ৰূৰ স্পৰ্শ ফেনিল উত্তাল তৰংগ আজি বুকুৰ সেউজী সপোনটোকো কাঢ়ি লৈ যায়, বাধা নাই অবাধে আহিল আৰু গ'ল, তেতিয়া মই কান্দো, সি আৰু পথাৰেও ইনাই পিনাই কান্দে, বিচিত্ৰ অভিব্যক্তি সন্মিলিত কৃষকৰ সমস্যৰ গৃহকণ্ঠৰ বিননিত বিদ্ৰোহৰ জাগৰণ আহে, অদ্ভুত হয় প্ৰভাতী চেতনা, অগ্নিদীক্ষা দ্ৰুত অভিযান অবিৰাম, অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস লিখা হয়, পৰিৱৰ্তন আৰু হাল কোৰ দা লৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক পলাতক উদ্যাস্তু মহাজন, পুঁজি পাতি সমস্ত শোষক বানপানী আৰু পাৰ ভাঙি আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয় বাকৰিত সোণগুটি লাগে, নতুন আৰু নতুন সেই পথাৰ, সেই সৃষ্টি সম্ভৱা বিপুল পথাৰ, তোমাক নমস্কাৰ।